শিলচৰ বিধানসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী তমাল চন্দ্ৰ বণিক মোৰ সৈতে আছে। মই তেওঁৰ পৰা পোনে পোনে জানিব বিচাৰিছোঁ, ভোটদান কৰিছে আপুনি? হ্যাঁ, গুড মর্নিং টু এভরিবডি। সবাই ভালো থাকবেন এবং সুস্থভাবে ভোটদান করবেন, এটাই আশা রাখি। হ্যাঁ, ভোটদান এখন হয়েছে আমার, করে এসেছি। আপুনি প্রতিনিধিত্ব কৰিছে প্ৰায় তিনিগৰাকী প্ৰাৰ্থী আছে, গতিকে কি কব আৰু ভোটদাতা ৰাইজক, বিশেষকৈ আপোনাৰ বিধানসভা সমষ্টিৰ ৰাইজক কি কব? আমার সমষ্টির প্রত্যেককে আমি বলবো যে আমার সমষ্টির মানুষ, আমার সমষ্টির জনসাধারণ, বুদ্ধিমতা জনসাধারণ এবং সচেতন জনসাধারণ, তারা তাদের বুদ্ধিমতেই তাদের নির্দিষ্ট ক্যান্ডিডেট ঠিক করবেন। এবং আমি বিশ্বাস করি যে ভালোবাসা এবং স্নেহাশিস তারা দেখিয়েছে, তারা নিশ্চয়ই ভালো ফল আমি আশা রাখি। ধন্যবাদ জানাইছো। আৰু এয়া হৈছে শিলচৰ বিধানসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী তমাল চন্দ্ৰ বলিক। তেওঁ ইতিমধ্যে কৈছে আৰু তেওঁ ইতিমধ্যে ভোটদান কৰিছে। এয়া যিটো শিলচৰ এটা ভোটকেন্দ্ৰ আছে, এইটো ভোটকেন্দ্ৰতে অৰিয়েণ্টেল ভোটকেন্দ্ৰত তেওঁ ভোটদান কৰিছে আৰু তেওঁ ভোটদান কৰি এই মুহূৰ্তে এই স্থানৰ পৰা তেওঁ ওলাই গৈছে। আৰু কেইবাগৰাকী শিলচৰ বিধানসভা সমষ্টিৰ মুঠ তিনিগৰাকীকৈ প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু ইয়াৰ ভিতৰত অন্যতম হৈছে দিলীপ পাল, যিগৰাকী দিলীপ পাল বিজেপিৰ নেতা আছিল আৰু পৰৱৰ্তী সময়ত তেওঁ বিজেপি ত্যাগ কৰিছে। বিজেপি ত্যাগ কৰাৰ পাছত তেওঁ নিৰ্দলীয়ভাৱে তেওঁ অৱতীৰ্ণ হৈছে। গতিকে যিটো বৰ্তমান শিলচৰ বিধানসভা সমষ্টিটো এটা হাই ভল্টেজ সমষ্টিৰ পৰিণত হৈছে, গতিকে এই মুহূৰ্তত ক'ব পাৰি যে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে ভোটদান কৰিছে আৰু তেওঁ ভোটদান কৰি এই যি শিলচৰ ভোটদান যি ভোটকেন্দ্ৰ, সেই ভোটকেন্দ্ৰৰ পৰা তেওঁ পোনে পোনে আন এটা ভোটকেন্দ্ৰতে ওলাই গৈছে আৰু সাধাৰণ ৰাইজৰ সৈতে যিসকল ভোটদাতা ৰাইজ, সেইসকল ভোটদাতা ৰাইজক তেওঁ ভোটদান কৰিবলৈ অনুৰোধ জনাইছে।